ঔষধীয় গুণপ্রাই নিজের স্বতন্ত্র স্থান বজায় রক্ষি ঝুঁকা আগামী দিনের লোপাইবা আশঙ্কা সৃষ্টি হয়েছি তে লঘু বনজাত দ্রব্য আদিবাসী মানে জঙ্গল সংগ্রহ করে বিক্রি করতে ঝুঁ মুখ্যত শাড় গছর মিথায় একদা শাড় জঙ্গলের ময়ূরভঞ্জ জিল্লা ভরপুর রয়েছে মফিয়া মানে কাঠপটা পাই শা গছকু কাটি বাহাৰ ৰাজ্যৰে বিক্ৰি কৰাৰ এছিয় মাহৰ সৰ্ববৃহৎ ময়ুৰভঞ্জ জিলাৰ শিমিপালন খণ্ডৰে শাগছ শূন্য হবাৰে লাগিছে এই কাৰণ শা গছৰ মিলুত থকা ঝুণা এবাৰ দুৰ্লভ দ্ৰব্য পালিছে তেব শা গছৰ গণ্ডিকটাগলে সৰুগত হেৰি অঠাীয়া পদাৰ্থ শুখি ঝুণাৰে পৰিণত হৈ থাকে যাকি নৱেম্বৰ মাৰ্চ পৰ্যন্ত ଶାଳ ଗଛରୁ ଏହି ତରଳ ପଦାର୍ଥ ବାହାରେ ସେପଟେ ଝୁଣା ସବୁ ଧର୍ମର ପୂଜା କାର୍ଯ୍ୟରେ ଲାଗୁଥିବା ବେଳେ ଏହାର ଅନେକ ଔଷଧୀୟ ଗୁଣ ମଧ୍ୟ ରହିଛି ଏପରିକି ଝୁଣାର ଧୂଆଁ ଅନେକ କ୍ଷତିକାରକ ଜୀବାଣୁକୁ ନଷ୍ଟ କରି ବାୟୁମଣ୍ଡଳକୁ ଶୁଦ୍ଧ କରିଥାଏ ଆଉ ଏହାକୁ ତେଲରେ ଗରମ କରି ଗୋଡ଼ହାତ ଫୁଲା ସ୍ଥାନରେ ମାଲିସ୍ କଲେ ଫୁଲା ମଧ୍ୟ କମିଯାଏ ଏଥିସହିତ ଘରେ କେହି ବସନ୍ତ ବା ହାଡ଼ଫୁଟି ରୋଗରେ ଆକ୍ରାନ୍ତ ଥିଲେ ଝୁଣାର ଧୂଆଁ ଦିଆଯାଇଥାଏ এতিপকাঠি প্ৰস্তুত কৰা ময়ূৰভ জিলা বাৰিপদা বনখণ্ড অধীন শিমিপাল পদদেশেৰে বিস্তুত শা বন ৰ তেণু এই অঞ্চলৰে মিলুৰা ঝুৰা অতি উৎকৃষ্টমানৰ হৈ ই চাহিদা অধিক তে আদিবাসী লোকে বহু কষ্টৰে ঝুণা সংগ্ৰহ কৰি আনুবা বেলে চেপাৰী সেমানক প্ৰলোভিত কৰি কম দৰৰে কি অন্য়ৰ চঢ়া দৰৰে বুকু

ତେଣୁ ଅନ୍ୟ ଜଙ୍ଗଲ ପରି ଶାଳ ଗଛ ରୋପଣ କରି ଜଙ୍ଗଲ ସୃଷ୍ଟି କରିବା ପାଇଁ ସାଧାରଣରେ ଦାବି ହେଉଛି

मूरभञ्ज जिल्ला सारसकणा तपन कुमार दण्डपटको स्वतन्त्र रिपोर्ट कुनार लभ